মই ইমান দিন পাছত অসমীয়া শুনিছো ন দিল্লীত আহি মোৰ যে মনটো ইমানে ভাল লাগিলে ইমানে ভাল লাগিছে ন এতিয়া মই মানে একো কি কম আৰু হেল্ল' এভৰিৱান মই আছোঁ বৰ্তমান ডি এল এফ মল নয়দা আচলতে ঘৰৰ পৰা আহোঁতেই গৰম দিন আছিলে আৰু এতিয়া লাহেকৈ ইমান বেছি ঠাণ্ডা পৰিছে দাদাৰ ছোৱালী অলপ শ্বপিং কৰিব আহিছোঁ তাইও আহিছে তাইও বোলে কাপোৰ ল'ব এয়া ধুনীয়া ধুনীয়া গৰম গৰম কাপোৰ এইটো দাম হৈছে 4000 সাংঘাটিক তো আজি কি কি শ্বপিং কৰোঁ আপোনালোকক দেখাম আৰু ভিডিঅ'টো আজি ইয়াৰ পৰা আৰম্ভ কৰিছোঁ সেইফালে চাবলৈ আশা ৰাখি আৰু এইফালে লিডিয়া যাব ৱৰ্ল্ড কাপ ফাইনেল চাবলৈ লিডিয়া যাব আহমেদাবাদৰ ৱৰ্ল্ড কাপ ফাইনেল চাবৰ কাৰণে আৰু আপোনালোকে কিজান মোৰ আগৰ ফটোৰ সৈতে নিশ্চয় গম পায় কিজান তাইৰ হাজবেণ্ড ৱৰ্ল্ড কাপৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আৰু মাতি পঠাইছে যাব কাইলৈ তাইও সেইকাৰণে বজাৰ কৰি আছে এইবিলাক ইমান ধুনীয়া না হাফ চুৱেটাৰ সেইবিলাক চাওকচোন দেখিলে মৰম লগা একদম জাষ্ট সোমাইছোঁ এতিয়া কি কি চাওঁ কি কি লওঁ নাজানো আৰু এইটো এটা আছে গৰম কাপোৰৰ এইটো অৱশ্যে ৰেগুলাৰ ইউজ নহয় আৰু কেতিয়াবা ইফালে ইফালে ওলাই গ'লে এইখিনি ব্লেক ব্লেকটো আৰু মোৰ সদায় প্ৰিয় এইটো এটা ব্লেক ভালে লাগিছে কালাৰকেইটা ধুনীয়া পাৰ্চৰ কি কালেকশ্যন এইখিনি চাই আছোঁ কাপোৰ চাওঁ কি হয় 1300 টকা এই পোৱালিটো কাৰ কাৰ পচন্দ হৈছে এফালে এটা বেগ আছে এইটোৰ দাম হৈছে 1600 টকা আইঅ কি দাম ৰেই এইটোততো একোৱেই নাই তথাপিও দাম ইয়াৰ চাওঁ ৰ'ব 1000 এইটো ব্লেক ডিজাইনৰ ব্লেক ডিজাইনটো ইমান ধুনীয়া কিন্তু বেছি দাম নহয় এইটো 800 টকা চব ঠাণ্ডা কাপোৰ আহি গ'ল এইটোলৈকে এছ এমত একো পচন্দেই নাই হোৱা যাওঁ আৰু বেলেগত চাই আহোঁ কিবা মানে বৰ ডাঠ ডাঠ বেলেগ এখন দোকানলৈ ৰাওনা ইয়াত কাপোৰৰ দামবিলাক দেখিলেহে আৰু কাপোৰৰ দামবিলাক দেখিলে আৰু কাপোৰ নিপিনো নিচিনা লাগে যিহে দাম বেলেগ কিবা বেয়া লাগিব অঁ এইটো ভাল লাগিছে তো এতিয়া আহিছোঁ আমি এইখন দোকান চাওঁ কি কি পচন্দ হয় প্ৰথমতে লিডিয়াৰ যিবিলাক প্ৰয়োজনীয় বস্তুখিনি লৈ লওঁ তাৰপিছত মই ইয়াৰ কালেকশ্যন কি ধুনীয়া ৱাও এইটো পাৰ্চ 5000 গাইজ মই আপোনালোকক দেখাই গৈ আছোঁ কেনেকুৱা লাগিছে ক'ব দেই ড্ৰেছবিলাক ইমান ধুনীয়া ধুনীয়া এইফালে চাওক ধুনীয়া লাগিছে সৰু সৰু সেইটো ভাল লাগে মোৰ শিকলিডাল এই কিবা চিলভাৰ ফইল এডোখৰ পৰি থকা নালাগিছে কেতিয়াবা আমাৰ ক্ষেত্ৰত এনেকুৱা হয় বান্দৰে কি নাৰিকলৰ মূল বুজি পাব তেনেকুৱা নিচিনা হয় ইমান শকত হৈ গ'ল নহয় ইয়াত আহি কিন্তু ইমান ধুনীয়া ড্ৰেছ আছে নহয় পিন্ধিবও নোৱাৰোঁ ফাইনেলি এযোৰ জোতা এতিয়ালৈকে হৈছে এঘণ্টা হ'ল ঘূৰি ঘূৰি কাপোৰে বিচাৰ নাপালে এতিয়া এইফালে গ্লাছ আছে নি বুলি এনেকৈ সোমাইছে শুনা মাৰি দিব পাৰে যে হাই হাই ড্ৰেছ বিচাৰি বিচাৰি পগলা হৈ গৈছোঁ দুটামান ড্ৰেছ চাই তাই জেগাই জেগাই থৈ আহিছে
ড্রেস তো পিনিব ফটো মারি হাজবেন্ডক পঠাব আজ না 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 এটা বেয়া লাগিছে আকো এটা পিনিব আকো হাজবেন্ডক পঠাব না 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 এটা বেয়া লাগিছে এটা লাগে পছন্দ হয় না এটা আহিছো কিবা এখন আমেরিকান কোম্পানি নাকি ইউনাইটেড কিবা লিখা আছে আর এইবোৰ জেগাত আহিবলৈ হ'লে ভিটামিন পি ভৰপূৰ লৈকে আও বাছ বজাৰ কৰাৰ তাৰপিছত কাম আৰু এই কাপোৰটো যে এইটো কাপোৰ এই কাপোৰটো বেগ চোলা পেণ্ট চব পায় মুঠতে সেইখন চবেই খাই আছে খাওঁ খাওঁহে লাগিছে আৰু দেই এতিয়া ভোক লাগিছে আৰু ইমান পানী পিয়া লাগিছে মোৰ ভোক লাগিছে গাইজ মই ওপৰৰ পৰা আহি থাকোঁতে অসমীয়া কথা পাতি আছোঁ ন তাই একদম মানে পিছফালে ঘূৰি যায় যে ইমান দিনৰ মূৰত বোলে অসমীয়া মানুহ পাইছে হাই কি নাম তোমাৰ প্ৰান্তিকা প্ৰান্তিকা বহুত ধুনীয়া নাম ফুটি হৈ গৈছে তাই ইমান দিন পাছত অসমীয়া শুনিছোঁ ন দিল্লীত আহি মোৰ যে মনটো ইমানেই ভাল লাগিলে ইমানেই ভাল লাগিছে ন এতিয়া মই মানে একো কি ক'ম আৰু মানে শব্দ নাই পোৱা একো খোৱাৰ কাৰণ মানে আৰু এনেই তুমি কি পঢ়ি আছা মই ইয়াত বি এড এম এড কৰি আছোঁ ইণ্টিগ্ৰেটেড কোৰ্চ মই ইয়াতে থাকোঁ চেক্টৰ মানে 27 ইয়াৰ ওচৰতে ওচৰতে আৰু বহুত ভাল লাগিলে বহুত ভাল লাগিলে আমি কথা পাতি লওঁ নে গাইজ কেনেকুৱা লাগিছে যি বাটেৰে আহিছিলোঁ সেই বাটেৰে ঘূৰি যাওঁ আৰু এতিয়া যি বাটেৰে আহিছিলোঁ সেই বাটেৰে ঘূৰি যাওঁ মই ধৰি দিওঁ মোৰ চুৱেটাৰ লোৱা নহ'ল নেপালোঁ মানে ভাল নালাগিলে মোৰ এই ল'লে তাৰো একে হ'ল কেইটামান পচন্দ হ'ল কেইটামান নহ'ল যিমান বিচাৰি আহিছিলোঁ ভালকৈ পাবলৈ নাপালোঁ আৰু এতিয়া যাওঁগৈ আৰু দেই আজিলৈ আহিছোঁ বাই বাই কাইলৈ তাই যাবগৈ আকৌ মই অকলেৰে যাবগৈ আৰু মই ন আকৌ দুদিনমানৰ পিছত আহিম ন আপোনালোকে টিভিতে চাব আৰু এখেতক ফ্ৰণ্টত একদম অ'কে বাই বাই মই অকলে আহিবলৈ ইয়াত সদায় হেৰাই থাকিম কোনফালে সোমাইছিলোঁ কোনফালে ওলাই দিম মই এখেতে আহি অভ্যাস হৈ গ'লে সবফালে জানে আৰু